যদি আপুনি কিবা এটা নতুনত্ব নানে, যদি এটা দুটা সাবজেক্ট ইংৰাজী মিডিয়াম বা এটা দুটা স্কিল এনেকুৱা ধৰণৰ সাবজেক্টবিলাক নানে, মাতৃভাষাৰ স্কুলবিলাক বন্ধ হৈ যাব। এইটো জেদাজেদি কৰিলে লাভ এইটোৱে হ'ব যে পাঁচ বছৰ পিছত দেখিব স্কুলবিলাকত কোনো ষ্টুডেণ্ট নাথাকে। এতিয়া উজনিত স্কুলবিলাকত ষ্টুডেণ্ট নোহোৱাই হৈ গ'ল। অকল নামনি অসমত মই ক'ব নালাগে, কিন্তু অকল সংখ্যালঘু এরিয়ার স্টুডেন্টের উপরে অসমীয়া স্কুলবিলাক চলি আছে, বাকি স্টুডেন্টে নাই। কারণটো এইটাই যে মানুহৰ এসপাইরেশন বাঢ়িছে, মানুহে ভাবে যে এই স্কুলত পড়িলে মোৰ ল'ৰা ডাক্তৰ হ'ব নে ইঞ্জিনিয়াৰ হ'ব। এতিয়া কম্পিউটারটো আর প্রাককলন যন্ত্র বুলি পড়িলে তো সিট নাপাব। গতি যেনেকে আপোনাৰ ল'ৰাই যি কাৰণত, এইটোতো আপুনি এজন দেউতাক, আপোনাৰ ল'ৰাও মই জানাত ইংৰাজী মিডিয়ামতে পঢ়ে নেকি, গতিকে আপুনি কিয় দিছে আপুনি সুধিলে আপোনাৰ উত্তৰটো গম পাব। মোক, মই দেউতাক হিচাপে কিয় দিছো মোক সুধিলে মই উত্তৰটো দিব পাৰিম। এতিয়াতো মই এইকেইদিন চালো যে সকলোৰে গাৰ্জেন, ল'ৰা ছোৱালী সব ইংলিছ মিডিয়ামত। আমি কৈছো ইংলিছ মিডিয়ামত নপঢ়িব, মাতৃভাষাৰ স্কুলত পঢ়ক, কিন্তু দুটা ছাবজেক্ট ইংলিছত পঢ়ক। আজি আপোনালোকে যদি চাই সংগঠনসমূহৰ নিজৰ ৰিলেশ্যনৰ ল'ৰা ছোৱালীবোৰ 100% ইংলিছ স্কুলত দিছে, মই কৈছো 80% অসমীয়া স্কুলত দিয়ক। গতিকে তেওঁলোকতকৈতো আমাৰ পজিশ্যনটো বেটাৰ নহয়, হয়নে নহয়? আমি কৈছো ছেণ্ট ষ্টিফেন্সত নিদিব, কামৰূপ একাডেমিত দিয়ক, অসমীয়া মিডিয়ামত হ'ব। মাত্ৰ দুটা ছাবজেক্ট আপুনি ইংৰাজীত পঢ়িব, আৰু এনেও সেই দুটা ইংৰাজীতে পঢ়ে। এ প্লাছ বি হোল স্কুৱেৰৰ ক'ত অসমীয়া আছে? এখন আধা অসমীয়া আধা ইংৰাজীত পঢ়ে বেছিকে। ডেফিনেটলি প্ৰাথমিক স্তৰত মাতৃভাষাই আছে, তাত কোনে উপৱৰ্তন কৰিছে? প্ৰাথমিক স্তৰত ইংৰাজী কোনে আনিলে? প্ৰাথমিক স্তৰ নতুন শিক্ষানীতি মানে ক্লাছ 5, তাৰমানে পুৰণামতে ক্লাছ 3। অসম চৰকাৰেতো প্ৰাথমিকটো, আমিও আহ্বান জনাইছোঁ যে ইভেন ইংৰাজী স্কুলবিলাকতো অসমীয়াত পঢ়াব লাগে। আমি ইমান দূৰলৈকে চিন্তা কৰি আছোঁ যে ডন বস্কো ছেণ্ট মেৰিজকো আমি বাধ্য কৰিম যে ক্লাছ 3লৈকে মানে ক্লাছ 5লৈকে আপোনালোকে অসমীয়াত পঢ়াব। আমি ৰাষ্ট্ৰীয় শিক্ষানীতি অসমত আমি 100% বলবৎ কৰিম।